আগতে সেই কেছ এটা কৰিছিলে আৰতী দাসে এটা কেছ কৰিছিলে আজিজোৰ ল'ৰাৰ ওপৰত এটা যোৱাকালি কিবা এটা খেলা ধেকা হৈছিলে তাৰ প্ৰতি আমি আহি কেছটো ৰেজিষ্টাৰ হৈছে তাৰ কাৰণে আহিলোঁ আহি তেওঁ ঘৰত নাই তেওঁৰ গাৰ্জেন পকাই নেকি তেওঁক আমি কৈছোঁ থানাত হাজিৰ হোৱাৰ কাৰণে কি নাম ল'ৰাটো ল'ৰাটো নাম ডাক নাম ৰাজা আৰু এনে আপোনাৰ হেৰি আছিলে জাভেদ জামান পালে নেকি ল'ৰা নাই ল'ৰাটো নাই তাৰ গাৰ্জেনে কৈছে খানা হাজিৰ কৰাৰ কাৰণে কি ৰবে আহিছিলে।